ড্রাগস বিরোধী অভিযানত আন এক বৃহৎ সাফল্য কার্বি আংলং আরক্ষীৰ। কার্বি আংলঙৰ ডিলাইট সোমবাৰে নিশা আৰক্ষীৰ তালাচীত জব্দ হয় প্ৰায় 12 কোটি টকা মূল্যৰ 3 কেজি নিষিদ্ধ সিনথেটিক ড্ৰাগছ। মণিপুৰৰ পৰা গুৱাহাটীলৈ আহি থকা এখন নৈশ বাছত চলোৱা তালাচীৰ সময়তে এই নিষিদ্ধ ড্ৰাগছখিনি জব্দ হয় আৰু আৰক্ষীৰ এই বৃহৎ সফলতাৰ মূল নায়ক হোমগাৰ্ড বৰসিং দে। যোৱাকালি ধৰা এখনে বাস আছিলে, যোৱাকালি ধৰা ড্ৰাগছ পোৱাখিনি এইখনে বাস আছিলে। ড্ৰাগছটো লৈ আহিছে মণিপুৰৰ পৰা, কিন্তু ধৰা খালে আমাৰ ডিলাই গেটত। প্ৰথমত মই বেগখিনি চেকিং কৰিলোঁ, চেকিং কৰিলোঁ, পেচেঞ্জাৰ আছিলে, চেকিং কৰিলোঁ, চেকিং কৰি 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 চেকিং কৰি কৰি আহি আহি তাৰ চেকিং চেকিং কৰি বস্তুখিনি নাই আৰু, চেকিং কৰিবলৈ নাই আৰু। যেতিয়া মই এইখিনিত মই পেচেঞ্জাৰ আছিলোঁ, পেচেঞ্জাৰখিনি মই উঠাব দিলোঁ, উঠালোঁ, তাৰপিছত এইখিনিত মই চেকিং কৰিলোঁ। ইয়াতো চালোঁ এইটো চাউল হয়, মই খুলিখিনি হাত ভৰাই চালোঁ, ইয়াত চাউলেই হয়, কিন্তু এনেকৈ হৈ যায়, চাউল ভিতৰতো সোমাই লৈ যাব পাৰে বুলি মই হাত ভৰাই চালোঁ। তাৰপিছত এইখিনি বক্স আছিলে, বক্সখিনি মই পূৰা সম্পূৰ্ণকৈ চেকিং কৰিলোঁ, বস্তুখিনি নাই। আৰু মই চাবলগীয়া আছে খালি ড্ৰাইভাৰ ছিট, এইখিনিত চাবলগীয়া আছে। তাৰপিছত মই এইখিনিত চালোঁ, তাৰপিছত এইটো আছিলে, এই বস্তুটো আছিলে, এই বস্তুটো আছিলে, এইখিনিত মই চালোঁ, এই কম্বল এইখিনিত ঢাকা আছে, এনেকৈ আছে। তাৰপিছত এই কম্বলটো মই আঁতৰাই তাৰপিছত এইটো বক্সটো, এই বক্সটো, এই বক্সটো দেখা পালে, এই বক্সটো দেখা পালে মই নিজে সেইটো খুলিব বিচাৰিছে। ড্ৰাইভাৰে মোক মানা কৰি দিলে খুলিবলৈ, মত খুলিয়ে, বোলে কিয়, বোলে কুছ নেই লিখিন মত খুলি, ইয়াৰ ইঞ্জিন হে বহুত গৰম হে। তাৰপিছত মই ক'লোঁ এতিয়া ইঞ্জিন শুনিছে কিয় হ'গা, গৰম শুনিছে কিয়া, জেল দিয়েগা কিয়া, খোলো খোলো খোলো। তাৰপিছত সি খুলিলে, খুলিলে, খুলি পেলাই চালে বস্তুটো, এনেকৈ চালোঁ, তাৰপিছত খালি ইঞ্জিনটোহে দেখা পাইছে, এইখিনি একদম গৰমৰ ভাৱ আহিছে মুখটো একদম, মই এনেকৈ হৈ গ'লোঁ। তাৰপিছত তেতিয়া মই একদম এনেকৈ হাত ভৰাই চালোঁ, এই চাওক কিমানখিনি লম্বা হাত, ইমানখিনি একদম বহুত ভিতৰলৈকে বস্তুটো ভৰে, মই এনেকৈ হাত ভৰাই, গৰম হ'লেও মই হাত ভৰাই পেলাই এনেকৈ চালোঁ, এনেকৈ ভৰাই চালোঁ, এনেকৈ চালোঁ, এই বস্তুটো প্ৰথম ধৰণতে মই মালটো পালোঁ, উলিয়ালোঁ। আৰু তাৰপিছত আকৌ এনেকৈ চালোঁ, তাৰপিছত এফালে এক পেকেট আকৌ ওলালোঁ, তাৰপিছত ইফালে চালোঁ, তাৰপিছত আকৌ এনেকৈ চালোঁ, এনেকৈ চাওঁতে ইফালে তাৰপিছত এক পেকেট ওলালোঁ, তাৰপিছত 3 পেকেট আকৌ চালোঁ, এনেকৈ চাই 3 পেকেট হ'ল। তাৰপিছত এনেকৈ এনেকৈ চালে তাৰপিছত ড্ৰাইভাৰে মোক একদম পইচা এই জব মোক দি দিলে, আপুনি একদম জেছে হওক মত বুলিয়ে, কিছু কবি মত বুলিয়ে ৰাই নি দিছে, কৈ নেহি দেখ, কৈ নেহি দেখ ৰাহে, কৈ নেহি দেখেগা, হাম দুনো কা বিচ মে হে। এই নিষিদ্ধ ড্ৰাগছখিনি দুয়োগৰাকী তামিল মহিলাই নৈশ বাছখনৰ চালকজনৰ সৈতে মিলি সৰবৰাহ কৰাৰ পৰিকল্পনা কৰিছিল। নৈশ বাছখনত তালাচী চলাই হোমগাৰ্ড বৰসিং বে যেতিয়া ইঞ্জিনৰ ওচৰত এই ড্ৰাগছখিনি উদ্ধাৰ কৰিছিল, তেতিয়া নৈশ বাছখনৰ চালকজনে বৰসিং বেলৈ ঘোচ হিচাপে আগবঢ়াইছিল টকাৰ বান্দুল। মই টকা দিছিলে মোক বস্তুখিনি পালে, কিছু কম মত বতেইয়ে আপক হাম দে দেগা, কুচ বোলে কিয়া দেগা হামক, মই সুধিছোঁ হামক কিয়া দেগা, জাছে আপক পেচা দেগা, জাছে একদম মোক পইচাটো লৈ পেলাই একদম এনেকৈ পইচা, অঁ একদম বান্দিল লৈ পেলাই দেখুৱাইছে, মানে দেখুৱা দেখুৱাইছে আৰু মোৰ পকেটত ভৰাই দিছে, একদম আপ ৰাগলি যে ইয়াছে হাম পাৰ কাৰ দেগাটো ও হামেতো একদম কৈ দিকত নেই হ'গা, কৈ চিকিং নেই হ'গা, কৈ লফৰাবি নেই হ'গা, আপ হামক একদম কোচিছ কিজে পাৰ কাৰ দিজে, কৈ বি নেহি দেখেগা, হাম দুনো কা বিচ মে হে। তাৰপিছত মই ক'লোঁ হেইত নহ'ব, এই কিয়া দে ৰাহে, নি হ'গা, এই ডিউটি কে সময় মে এসে নেহি চলতা হে, পেচা পেচা নেহি চলতা হে, হাম লোক খুদ ডিউটি কৰতা হে, আপনা ৱৰ্ডি কে লিয়ে কৰতা হে, আপনা দেশ কে লিয়ে কৰতা হে, এসে নেহি কৰতা হে, আপ আপ বাত কৰনা হে তো উসি হিচাপ সে বাত কিজে, অৰ ছেকেণ্ড হিচাপ সে বাত কিজে, হাম বোলা কে দে দেগা, তথাপিও হেঁতে মানে না মত বোলাইয়ে, মত বোলাইয়ে, মত বোলাইয়ে। তাৰপিছত তথাপিও মই উচি উচি ছাৰক ফোন লগালোঁ আৰু ছেকেণ্ড ছাৰক ফোন লগালোঁ, উচি ছাৰ ছেকেণ্ড ছাৰ ওলাই আহিলে, তাৰপিছত মোক ক'লে বৰসিং কি হ'ল, তাৰপিছত ছাৰ মালটো পালোঁ এইখিনিত, ছাৰ 3 পেকেটত 3 কেজি হৈছে, নাই মই টকা লৈ মই কি কৰিম, টকা লৈ মই হেৰি নকৰিম, মই টকা লৈ লৈ পেলাই মই এই খাকী কাপোৰৰ মই দাগ দাগি নলগাওঁ, মই কিয় দাগ লগাম, হয় মই ৰাইজৰ সেৱা কৰিবলৈ আহিছোঁ, মই ডিউটি কৰিবলৈ আহিছোঁ, মই কৰ্ম কৰিবলৈ আহিছোঁ, লাগে নিমখ ভাত লোকে মাছ মাংস খালেও মই নিমখ ভাত দি খাই হ'লেও মই ল'ৰা ছোৱালী মাইকী মই জীয়াই পালে আছোঁ, মোৰ দকমকা। কাৰ্বি আংলং জিলাৰো এই ডিলাই থানাৰ অন্তৰ্গত এই অঞ্চলতে কালি 2 কেজি 3 কেজিতকৈ অধিক ড্ৰাগছ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে।
এগৰাকী হোমগার্ডে আৰু তেখেত ইয়াতে আছে আমাৰ ওচৰত তেখেতে এতিয়াও ইয়াত বিভিন্ন গাড়ী তালাচী কৰি আছে নিজৰ কৰ্তব্য পৰায়ণতাৰ পৰিচয় দি হোমগার্ড গৰাকীয়ে ড্ৰাগছ সহ জালত পেলালে ড্ৰাগছ সৰবৰাহকাৰী চেন্নাইৰ পাঞ্জাভৰম আৰু লক্ষ্মী ডি নামৰ এই দুয়োগৰাকী মহিলাক ইয়াৰ লগতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে নৈশ বাছখনৰ চালক মণিপুৰৰ খৈৰম বসন্ত সিংহক এছ পি এ মোক খবৰ দিয়া মতে পাৰ কেজি এইটোত 4 কোটিমানকৈ লয় মানে ইণ্টাৰনেশ্যনেল মাৰ্কেটত ব্লেক মাৰ্কেটত এতিয়া 4.5 কোটি হ'বগৈ আৰু এই বৃহৎ সফল অভিযানৰ পিছতেই আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই সৎ আৰু কৰ্তব্যপৰায়ণ হোমগার্ড বৰ সিং বেলৈ তেওঁৰ কৰ্তব্য নিষ্ঠাৰ বাবে 50,000 টকাৰ পুৰস্কাৰ ঘোষণা কৰিছে আনহাতে অভিযানকাৰী দলৰ আন সদস্যসকললৈ আন 50,000 টকাৰ পুৰস্কাৰ হিচাপে আগবঢ়াইছে অসম আৰক্ষীয়ে মোৰ অনুভৱ মানে বহুত ভাল লাগিছে মই একদম কি ক'ব আৰু মানে এনেকৈ মই ফূৰ্তি মানে আনন্দ হৈছে মই একদম নিজকে মানে ক'ব পৰা নাই আৰু বহুত ভাল পাইছোঁ আৰু বহুত জ্ঞাপন কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছে মোক এনেকৈ তাৰিফ কৰিছে এজন হোমগার্ডক এনেকৈ তাৰিফ কৰাৰ কাৰণে মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ বৰ সিং বেৰ দৰে সৎ আৰু নিষ্ঠাৱান এগৰাকী হোমগার্ডৰ দায়িত্বশীলতাই স্বাভাৱিকতেই অনুপ্ৰাণিত কৰিব আন বহু আৰক্ষীকো He showed exemplary professionalism because while he was checking, he was offered some money also. But he chose his profession rather than money. So we are really happy that all the police personnel who are deployed, they are doing it very honestly and professionally. DG sir was gracious enough to recognize that. He personally called, congratulated and encouraged the home guard who were on duty. Cameraperson Azad Orkhoite, Pradeep Kumar Nath, News Live.